কোভিডক তেওঁলোকে কোভিডৰ সময়ত তেওঁলোকে নিজে আগবাঢ়ি গৈছিলে তেওঁলোকে বিভিন্ন পদপথত থকা লোকসকলক তেওঁলোকে বিভিন্ন ধৰণে সহায় কৰিছিলে তা আহাৰে হওক বা ধৰণৰ বিভিন্ন খাদ্য সামগ্ৰী তেওঁলোকে বিতৰণ কৰিছিলে সেই বেচৰকাৰী কেইটামান স্বেচ্ছাসেৱী সংস্থাক আজি আমি ইয়ালৈ আমন্ত্ৰণ জনাইছোঁ আমি বেচৰকাৰী স্বেচ্ছাসেৱী সংস্থাক আমিক আজি আমি আমন্ত্ৰণ কৰিছোঁ দুই নম্বৰতে আমি নিমন্ত্ৰণ জনাইছোঁ কেআৰইউ 365 তিন নম্বৰত আমি ৰুদ্ৰাক্ষী এটি নাম সহায়ৰ চাৰি নম্বৰতে আমি প্ৰয়াস এটা যোৰহাট সাংস্কৃতিক মঞ্চ সদৌ অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ ৱাৰিয়ৰ্ছ এক নাৰীত্ব আৰু ললো এইটো দুজন যুৱক যুৱতীয়ে তেওঁলোকে মিলি এই কোভিড সৃষ্ট সময়ত যিসকলে পদপথত তেওঁলোকে অনাহাৰে থাকিবলগীয়া হৈছিলে সেই কোভিড সৃষ্ট সময়ত সেই লোকসকলক তেওঁলোকে মুখৰ আগত এমুঠি অন্ন তেওঁলোকে দিবলৈ সক্ষম হৈছিলে আজি আমি এই অনুষ্ঠানত সেই স্বেচ্ছাসেৱী সংস্থাক আজি আমি নিমন্ত্ৰণ জনাইছোঁ আৰু এই অনুষ্ঠানতে আমি তেওঁলোকক আজি সম্বৰ্ধনা জ্ঞাপন কৰিম তাৰ লগতে আমি কেইবাগৰাকীও আমি বিশিষ্ট ব্যক্তিক আমাৰ মাজত আজি উপস্থিত আছে আমি নিমন্ত্ৰণ জনাইছোঁ আমাৰ মাজত আজি আহি উপস্থিত হৈছেহি সুদূৰ গুৱাহাটীৰ পৰা আহি জনপ্ৰিয় সাংবাদিক এন কে টিভিৰ বিশ্বজ্যোতি শৰ্মা ডাঙৰীয়া লগতে কেইবাজনো আমি বিশিষ্ট ব্যক্তিক আজি আমন্ত্ৰণ জনাইছোঁ আজি এই কাৰ্যসূচীত আমি কেইবাটাও ৰাখিছোঁ ৰাজেশ নেওগৰ জনপ্ৰিয় নৃত্যশিল্পী এ আৰ পিতুল বৰুৱাৰ কিছু সাংস্কৃতিক অনুষ্ঠান কৃপাল হাজৰিকা যে বিশিষ্ট ঢোলবাদক আপোনালোকে দেখি আহিছে বিভিন্ন সময়ত বিশেষ ঢোলবাদন তেওঁ সংগত কৰি আহিছে তেখেতৰ আমি ঢোলবাদন আজি আমি কাৰ্যসূচীত ৰাখিছোঁ কণমানি শিল্পী চাম্পী দত্তৰ নৃত্য আজি আপোনালোকে আমাৰ এই কাৰ্যসূচীত দেখিবলৈ পাব যিহেতু আমি কৈছোঁ যে আমাৰ মাজত যিহেতু নিমন্ত্ৰিত অতিথিসকল আহি ইতিমধ্যে উপস্থিত হৈছেহি ক্ষন্তেক সময় পিছতে আমাৰ এই অনুষ্ঠান আৰম্ভ কৰিম ধন্যবাদ এইটো পোহৰ লাইভ এটৰ দ্বিতীয় বৰ্ষপূৰ্তিৰ লগত সংগতি ৰাখি আমি এক সম্বৰ্ধনাৰ লগতে এক বাৰেৰহণীয় অনুষ্ঠান আমি ৰাখিছোঁ গতিকে আমি এই অনুষ্ঠান আৰম্ভ কৰিবৰ কাৰণে আমি আগবাঢ়িছোঁ অনুষ্ঠানৰ আৰম্ভণিতে আমি এগছি বন্তি প্ৰজ্বলন কৰিব বিচাৰিছোঁ গতিকে মই বন্তি প্ৰজ্বলন কৰিবৰ কাৰণে আমাৰ মাজত যিহেতু উপস্থিত হৈছে অসম চৰকাৰৰ পেঞ্চনপ্ৰাপ্ত সাংবাদিক শ্ৰদ্ধা ললিত বৰাদেৱ মই তেখেতক মঞ্চলৈ আগবাঢ়ি আহিবৰ কাৰণে অনুৰোধ জনাইছোঁ আমাৰ বিষয়বিলাক মই আগবঢ়াই আনিবৰ কাৰণে অনুৰোধ জনাইছোঁ আমাৰ মাজত উপস্থিত আছে পোহৰ লাইভ এটৰ মূল পৰামৰ্শদাতা তথা যোৰহাট জগন্নাথ বৰুৱা মহাবিদ্যালয়ৰ অসমীয়া বিভাগৰ প্ৰবক্তা ডক্টৰ বীণাপাণী দেৱী কটকী বাইদেউ মই বাইদেউকো মই মঞ্চলৈ আগবাঢ়ি আহিবৰ কাৰণে অনুৰোধ জনাইছোঁ মুখ্য সম্পাদক অমৰ বৰুৱা মই তেখেতকো মঞ্চলৈ আহিবৰ কাৰণে অনুৰোধ জনাইছোঁ যোৰহাটৰ মাছমজিয়াত 1991 চনৰ 30 আগষ্ট তাৰিখে জন্ম লাভ কৰিছিলে আপোনালোকৰ এক মৰমৰ ৱেব পৰ্টেল চেনেল পোহৰ লাইভ এতে বিভিন্ন ঘাত প্ৰতিঘাত তথা প্ৰত্যাহ্বানৰ মাজেৰে আজি আমি আহি দুবছৰত অতিক্ৰম কৰিছোঁ ইয়াক কেৱল মাথো আপোনালোকৰ আশীৰ্বাদ আৰু আমাৰ প্ৰতি থকা একান্ত সহায় সহযোগিতাৰ কাৰণে গতিকে আমি অনুষ্ঠানৰ আৰম্ভণি আগবাঢ়িব বিচাৰিছোঁ প্ৰথম বন্তি প্ৰজ্বলন কাৰ্যসূচী আমি আগবাঢ়িব বিচাৰিছোঁ মই লগতে হৰিশ কুমাৰ শইকীয়া কৰ্মচাৰী পৰিষদৰ সভাপতি মই তেখেতো মই আগবাঢ়ি আহিবৰ কাৰণে অনুৰোধ জনাইছোঁ উপস্থিত হৈছেহি এন কে টিভিৰ জ্যেষ্ঠ সাংবাদিক দিব্যজ্যোতি শৰ্মা তেখেতক আপোনালোকৰ আগত চিনাকি কৰাই দিম কিছু সময়ৰ পাছতে
আমাৰ মাজত উপস্থিত আছে আমাৰ পোহলাই বেতৰ মূল পৰামৰ্শ দাতা বিনাপতি দেৱী গতকি বাইদেউ বাইদেউক আমি আমাৰ পৰা অকণমান মৰম দিব বিচাৰিছো আমাৰ মাজত উপস্থিত আছে কৰ্মচাৰী পৰিষদৰ সভাপতি হৰিশ কুমাৰ শইকীয়া ডাঙৰিয়া তেখেতক আমাৰ ফালৰ পৰা এখন গামোচাই শপত জ্ঞাপন কৰিব বিচাৰিছো মই আমাৰ শ্ৰদ্ধা ললিত বৰমন দুৱাৰখা কব কাৰণে অনুৰোধ জনাইছো আজি শুভ দিনৰ শুভ লগ্নত আপোনালোক আটাই লৈকে কৃতজ্ঞতা জানিছো শ্ৰদ্ধা নিবেদিছো পোহৰ লাইক এইটোৰ আজিৰ দ্বিতীয় বৰ্ষপতি দ্বিতীয় বৰ্ষপতি এই অনুষ্ঠানত সমবেত সকলোটিয়ে আজি এই অনুষ্ঠানটোত উপস্থিত হৈ অনুষ্ঠানটো এই দুবছৰ কাৰ্যকালৰ সফলতাৰ দিনটোত সমবাদী হোৱাৰ কাৰণে অংশগ্ৰহণ কৰি অংশীদাৰ হোৱাৰ বাবে সকলোকে ধন্যবাদ জনাইছোঁ যিসকল কৰ্মকৰ্তাই আজি এই গণমাধ্যমটো দুবছৰ অতিবাহিত কৰিলে ইয়াৰ প্ৰত্যাহ্বান কিমানখিনি এইখিনি ইয়াৰ লগত জড়িত সকলোৱে নিজে উপলব্ধি কৰে আৰু এই ইয়াৰ পিছত আহি আহি এটা দুবছৰ সম্পূৰ্ণ হোৱাৰ পিছত নিশ্চয় যাত্ৰা বহুদূৰ বাকী আছে এইখিনি যাতে প্ৰত্যাহ্বান হিচাপে লৈ অন্তত ৰাজ্যৰ স্বাৰ্থত জনসাধাৰণৰ স্বাৰ্থত নিজক থিয় কৰে সংবাদ মাধ্যমৰ যিটো ভূমিকা বিশ্বজিত শৰ্মা আহিছে গুৱাহাটীৰ পৰা অভিজ্ঞ হ'লো কাৰণ যিহেতু আমি প্ৰিণ্ট মিডিয়াৰ মানুহ ইলেক্ট্ৰনিক মিডিয়াৰ আজিকালি তাৰমানে ইলেক্ট্ৰনিক মাধ্যমটো যথেষ্ট জনমুখী জনপ্ৰিয়তা আছে আৰু তৎকালীনভাৱে যিকোনো ধৰণৰ বিষয়বস্তু উপস্থাপন কৰি অন্ততঃ এটা সমাজক গতি দিয়াত যিটো দায়িত্ব ভূমিকা পালন কৰি আহিছে তাৰ ভিতৰত আমাৰ যদিও আমাৰ যোৰহাটৰ পোহৰ লাগে এই নিশ্চয় সকলোৱে এটা চৰ্চিত নাম হৈ পৰিছে আৰু সকলোখিনিৰ বাবে অন্ততঃ জিলাখনৰ বাবে এটা মূল চালিকা শক্তি হিচাপে গণমাধ্যমটোৱে কাম কৰিছে বুলি মোৰ অনুভৱ হৈছে কাৰণ ইয়াত প্ৰথম এনেধৰণৰ কেবুল চিষ্টেম কেবুল হেৰি টিভি তাৰমানে মই আৰম্ভ কৰিছিলোঁ যোৰহাটত গতিকে মই বাইদেউক অলপ আগত কৈছোঁ যে মই চৰকাৰী চাকৰিৰ পৰা আহি প্ৰফেচনেলি আহিছোঁ আৰু মই এইটো আছিলে নিচা আৰু তাৰমানে ৰাগ এইটো বাবে মই চৰকাৰী চাকৰি এৰি সাংবাদিকতাৰ প্ৰফেচনটো গ্ৰহণ কৰিছিলোঁ কাৰণ আমাৰ দিনত সুবিধা বুলিবলৈ একোৱেই নাছিলে অসুবিধাই ভৰপূৰ আছিলে এই মিডিয়াবিলাক আচলতে তেতিয়া পেপাৰ গোষ্ঠী আছিলে চাৰিটা নে পাঁচটা ট্ৰিবিউন গোষ্ঠী চেণ্টিনেল গোষ্ঠী জনভূমি গোষ্ঠী এই তিনিটা গোষ্ঠী দূৰদৰ্শন UNIPTI ৰিপৰ্টাৰ থাকে কৰেছপণ্ডেণ্ট তাৰ পৰা সাপ্তাহিক তিনিদিনীয়া অগ্ৰদূত এনেকৈ ধৰণে আমি আৰম্ভ কৰিছিলোঁ আমাৰ যাত্ৰা এতিয়া সাংবাদিকতাৰ পৰিচয় বৰ বিশেষ স্তৰৰ নাছিলে কাৰণ যিহেতু এই অনুষ্ঠানটোৰ লগত মই জড়িত হৈ বা ইয়াত আজি এই অনুষ্ঠানটো উপস্থিত হৈ অন্ততঃ মোক এতিয়া এজন পেঞ্চনপ্ৰাপ্ত সাংবাদিক হিচাপে আপোনালোকে যিখিনি মৰম যাচিছে মই তাত অভিভূত হৈছোঁ এইকাৰণে মই প্ৰায় 35 বছৰ কাল এই পথাৰখনত থাকিলোঁ কাৰণ এতিয়া আমাৰ লগত যিসকলে সাংবাদিকতা কৰিছিলে যিসকলে সঁচাকৈয়ে এতিয়া জনসাধাৰণৰ মাজত কিছুমান বিষয়বস্তু পূৰ্ণাংগ ৰূপত হৃদয়ংগম বা জনাৰ কিন্তু সুবিধা নাথাকে এতিয়া বিশ্বজিত শৰ্মাই গম পাব এইটো কাৰণতে গম পাব তেখেতে হয়তো ক'ব এই সাংবাদিকতাৰ ভিত্তিটোত থকা যিটো মানে নিজৰ আগ্ৰহত আহে কিন্তু কোনটো লাইনে কোনফালে গৈ কোনফালে ওলাবগৈ লাগিব সেই সঠিক বিচাৰ বিবেচনাটো নিজৰ আয়ত্তত নাথাকিলে কিন্তু বাটফুল হোৱাৰ সম্ভাৱনাটো বেছি গৈ থাকিব কাৰণ আমি ষ্টাফ আছিলোঁ গতিকে আমাৰ কিছুমান টেনশ্যন নাছিল কাৰণ মাহেকমৰ দৰমহাটো পামেই কোনো কথা নাই চৰকাৰী চাকৰিত বেছিকৈ দৰমহা পায় ট্ৰিবিউনত কাম কৰিলেতো চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ নিচিনাকৈ দৰমহা পায় আমাৰ নিচিনা পেপাৰ গোষ্ঠীবিলাকত কম কৰিলে তেতিয়াহ'লে সেই সময় এটাতকৈ ল' কেটেগৰী যিটো কমিছন আয়োগ সেই আয়োগৰ
emang jitu nidi bagi aiko jitu nyoma wali tapi tidak ame doma paisen ketika gusti ono jai doma puar ke beda betua sile dikal dole tiga apa nih kibar asa itu mah hanggo di kada upo deko mo pal paiso eta gono ma dome iman dunia eta bebas tapuna koise karena e kobi sisto poli bektu hanggo di kota itu kota boi e bilak e hoto loi nahe kio karena ama kata gusti e pa eta maidome daito di toyo kese karena moile hagilo tale zaboi lagi bo karena hagilo di kota potong kota toyo kose daito daito nu kai palon koi bole bo kobi di hok kibai hok bato yang ma lagi bo donat no donat bole kibo soko disti kuso koi bole bo keke ni ama kota bo kini ji ho bole e je poro koto e lockdown no obosta ji ho kole ona kare asile Baduji no mano pues le ki hokolo hohai kora hokolo le mano beda domo palon kora tu jotesto utkanjono aji homajo. Gotike tene biokrik e onustane matiani jitu hosaro to dono mai dom nuli kua koi ki hokolo ondo to udo budi jato utkanjono to baru te pokoka kora to hosaro to palkan kuse. Aji hokolo poti bahasa ji hokolo ke e monso jia kuse. আমার গণমাধ্যম বিলাকর দায়িত্বই হচ্ছে আমি প্রতিভা বিলাক বিকাশ করা বেয়া কথা বিলাক রাইজক জনাই দিয়া সরকারি যেবিলাক পদক্ষে কত ভুল হয়েছে ভুলটো হয়েছে সেখিনি কই দিয়া সেইটো হয়েছে আমার দায়িত্ব আর কর্তব্য গতিকে পোহর লাগে এতে এটো যথেষ্ট উৎকৃষ্ট মানদণ্ড সেবা আগবাইছে বলে মই নিজে ব্যক্তিগতভাবে অনুভব করছি আর ইয়ার অন্তরাল মানুষকে হচ্ছে আমার অমর বা বাইরেও বাইদেউ মোক বৰ বাইদেউ বুলি কওঁ হে বাইদেউ বৰ পুৰণা বন্ধু কাৰণ আমাৰ পৰিবাৰে যিহেতু বাইদেউৰ লগত দেৱী কলেজত কাম কৰিছিলে সেই সূত্ৰে আৰু বাইদেউ কিভাৱে বেলেগ ধৰণকে জানো কাৰণ আমি কিছুমান ছেক্টৰ জড়িত হৈ থাকোঁ আমি নামত সাংবাদিক প্ৰফেচনেল সাংবাদিক কিন্তু ছ'চিয়েল ছেক্টৰত আমাৰ ৱেটো মোৰ বিশেষকৈ মোৰ লাইফটো কাৰণ যিসকলে হয়তো জানে সৰুবিলাকে হয়তো নাজানিব কাৰণে এতিয়া মোৰ ঘৰত অকলে থাকিব কাৰণে আৰু ভাল হৈছে কাৰণ মই কেইবাটাও যোৰহাটৰ ছ'চিয়েল ছেক্টৰত জড়িত আছোঁ এতিয়া ৰিটায়াৰমেণ্টৰ পিছত আৰু ভাল হৈছে সময় দিব পাৰিছোঁ গতিকে আজি মই মোৰ ঘৰত নথকা অৱস্থাত চিঠি এখন পালোঁ গতিকে ইয়ালৈ আহিলোঁ আৰু মোক যে ইয়ালৈ নিব নকলে তাৰ বাবে এই কৰ্মকৰাসকলক মই ধন্যবাদ জনাইছোঁ আৰু মই সাংবাদিক বন্ধুসকলক কৈছোঁ বা এই প্ৰতিষ্ঠানসকল গৰাকী কৰ্মকৰ্তা বা ইয়াৰ লগত জড়িত যিসকলে সেৱা আগবঢ়াই আছে সেইসকলক উদ্দেশ্যে এনেই সৰুকৈ দুটামান কথা ক'ব বিচাৰিছোঁ নিজৰ অভিজ্ঞতাই আমাৰ দিনত মোবাইল ফোন নাছিলে আমাৰ দিনত সততে আজিকালি ফোন কৰিলে সাংবাদিকে গাড়ী এখন আহে কোনোবাই পঠিয়াই দিয়া পদ্ধতিটো নাছিলে আমাৰ দিনত সাংবাদিক বুলি ক'লে ভয় কৰা দিন নাছিলে আৰু আমাৰ দিনত কমিউনিকেশ্যন এনেকুৱা আছিলে যদি যোৰহাটত থাকি তিয়কৰ ঘটনা এটা খবৰ ল'বলৈ হয় তেতিয়াহ'লে এছটিডি কল কৰিবলগীয়া হৈছিলে গতিকে এনেকুৱা অসুবিধাৰ মাধ্যমত থাকিও আমি নিষ্ঠা আস্থা আৰু বিশ্বাস এই তিনিটা সম্বল হিচাপে লৈ আমি সেৱা আগবঢ়াইছিলোঁ কাৰণ আমাৰ নিচা আছে সেই নিচাটো ৰাগটো সেইটো বৃত্তিলৈ পৰ্যবেক্ষিত কৰিছিলোঁ বৃত্তিলৈ লৈ গৈছিলোঁ গতিকে আমি সফল হ'লোঁ বিফল হ'লোঁ কি হ'লোঁ কি নহ'লোঁ সেইটো পিছৰ কথা সেইটো বিচাৰি বিচাৰিছোঁ যে চাই থকাসকলৰ ওপৰত কিন্তু এতিয়া মই যিসকলে ইয়াত জড়িত আছে যিসকল সঁচাকৈ আগ্ৰহ আছে যিসকলে নিচা বুলি ভাবি এইটো ভাল কাম বুলি ভাবি এই প্ৰফেচনলৈ আহিছে সেইসকলে কিন্তু এই নিচাৰ অৰ্গাটো যেতিয়াই বৃত্তিলৈ পৰ্যবেক্ষিত কৰিব তেতিয়াই সুগম পথত থাকিব পাৰিব আৰু সঁচা অৰ্থত জনসাধাৰণক সেৱা জনাম বুলি যি উদ্দেশ্যত লৈ আহিছে সেই উদ্দেশ্য নিজৰ আত্মসন্তুষ্টি থাকিব কাৰণ আমিতো ৰাজনৈতিক মেম্বাৰ নহয় কাৰণ জনসেৱা কৰিম বুলি নিজৰ সেৱা কৰি থকাটো ব্যক্তি নহয় গতিকে এইটো দৃষ্টিৰে যদি আমি নিজৰ অন্তত সঁচাকৈ জনহিতকৰ কামৰ অৰ্থে নিজক উচ্চিত মনোভাৱ লৈ এই বৃত্তিটোলৈ আহিছোঁ তেতিয়াহ'লে অনাগত দিনত চাব ফল একেদিনে নাপালেও খুদু পোখাৰী অন্তত জনমানসত
amuk enak dana asli amuk majdam tu enak dana asli amuk channel kan amuk patika kas kan enak dana jono hatan lo pot thoka aku asli eta khati eta khunam aru khosar ke rajya kono jono hatan labhoban kora e bitti hisabe khati hoye jabo gotike hangbadikata hol bikhoy tu loi korma hala hole noy jano bisaji sanga korma hala hole bole bhal kintu bhinna pojay lok thakile ei dukuti kibla boka kobole bhal no karon ethics er kotha ase etia bohute tamane hangbadik pothar tule ahe tamane monhu ajikali enoka dekhisu jote jao amar boyokol karone ami tu bibhinna kormala ba bibhinna onsa prosesne amak mate tetia hangbadika প্রাইভেট প্রেস ক্লাবে বা তেনেকুৱা ধৰণৰ পেছলগত জড়িত অনুষ্ঠান বিলাকলে মাতিলে মই এটা কথা আপোনাক পটেকে কওঁ যে এগৰাকী ছোৱালীয়ে খুব ভাল নচা দেখিলে চাই থকা সকলো মন যায় যে মঞ্চত যদি মই এনে কৰিলে ময়ো নাচিব পাৰিলোহেঁতেন কোনোবাই ভাল গীত গোৱা দেখিলে অনুভৱ হয় ভিতৰখনত যে ময়ো এনেকৈ ভাল থাকিব পাৰিলোহেঁতেন এই বিষয়টো যদি গ্লেমাৰ বুলি কোনোবাই ভাবে তেতিয়া গ্লেমাৰটো যদি উৎসৱিত মন নাথাকে ইচ্ছা নাথাকে অনুকূলন নাথাকে আগ্ৰহ নাথাকিলে কিন্তু এই গ্লেমাৰটো মাজতে ৰৈ যাব এইটো প্ৰতিষ্ঠিত ব্যক্তি হ'বলৈ অনুকূলনৰ প্ৰয়োজন হ'ব অনুকূলন কৰিবলৈ হ'লে সেই সম্পৰ্কত জ্ঞান লাগিব সেই সম্পৰ্কত অধ্যয়ন লাগিব কিন্তু বহু ক্ষেত্ৰত দেখা যায় সাংবাদিক পথাৰখনত আপোনালোকে বেয়া নহ'ব আমাৰ বৃত্তিৰ কাৰণে আমি নিজে অকণমান কৈ ভাল পাওঁ কিন্তু যেতিয়ালৈকে ইতিহাস আৰু ভৌগোলিক এই দুইটা বস্তু সন্নিবিষ্ট কৰি জ্ঞানখিনি আয়ত্ত কৰি ল'ব নোৱাৰে তেতিয়া কিন্তু নেটত মাৰিলে পোৱা তথ্যই আগবাঢ়িবলৈ অকণমান অসুবিধা আছে যিহেতু ইলেক্ট্ৰনিক মিডিয়াৰ ক্ষেত্ৰত আৰু জটিল তাৎক্ষণিকভাৱে কথাবিলাক ক'ব লাগিব উপস্থাপন কৰিব লাগিব শব্দ প্ৰয়োগটো সঠিক হ'ব লাগিব বাক্যবিলাক শ্ৰুতি মধুৰ হ'ব লাগিব আৰু যিটো বিষয়বস্তু উপস্থাপন কৰিব বিচাৰিছে এংকৰগৰাকীয়ে তেওঁ সঠিক ৰূপত উপস্থাপন কৰিলেহে অন্তত দৰ্শক শ্ৰোতাসকলে গ্ৰহণ কৰিব পাৰিব নিজক বুজি পাব আয়ত্তলৈ নিব পাৰিব বা সঁচা অৰ্থত সমাজ জীৱনৰ প্ৰকৃত বিষয়বস্তু উপস্থাপন কৰিছে বুলি শলাগ ল'ব সেইটো কৰিবলৈ হ'লে যদিহে অধ্যয়ন থাকে যদিহে তেওঁ কিছুমান বিষয়বস্তুৰ ওচৰত জ্ঞান নাথাকে বা তেওঁ শব্দৰ ভঁৰালত চহকী নহয় তেতিয়াহ'লে সঠিক ৰূপত উপস্থাপন কৰাৰ অসুবিধা হ'ব আৰু তাতে লাগিব উচ্চাৰণ উচ্চাৰণ শুদ্ধ এইখিনি গতিকে যিহেতু পোহৰ লাইফে এইখিনি মই ভাবিছোঁ পঢ়িছে নিশ্চয় সঠিক ৰূপত গতি কৰিব আৰু এটা চেনেল চলাই থকাটো বৰ আজিকালি ইমান তাৰমানে সহজ নহয় মই চিটি চেনেল মই চলালোঁ আঠ আঠ বছৰমান চলালোঁ মই কিন্তু তাৰমানে টানিব নোৱাৰি প্ৰথমতে আমি ডেট এটা বান্ধি দিওঁ আমুক ইমান ছেকেণ্ডত ইমানটো হ'লে ইমান বিজ্ঞাপনত ইমান টকা দিব লাগিব লাষ্টত গৈ দাদম চলিবলৈ ল'লে লাষ্টত যি দিলে তাকে লোৱা হ'ব গতিকে দুজনকৈ আমাৰ কেমেৰা পাৰ্চন ইলেক্ট্ৰিচিয়ান নিউজ এডিটৰ ৰিপৰ্টাৰ এডিটিঙৰ মানুহ এই গোটেইখিনি সামৰি যিমানখিনি প্ৰয়োজনীয়তা আহে যিমানখিনি টকা ব্যয় হয় দূৰৰ পৰা কিন্তু মানুহে চেনেল এটা চলাই আছে এইটো ক'লেও চেনেলটো আগবঢ়াই নিয়াটো তাক কাৰ্যসূচী কাৰ্যক্ৰমণিকা সঠিক ৰূপত গঠিত এইটো ইমান সহজ নহয় এটা প্ৰত্যাহ্বান এই যে দুবছৰ অতিক্ৰম কৰিছে এই দুবছৰত কিমানখিনি হয়তো কষ্ট খাইছে বা কিমান প্ৰত্যাহ্বান হৈছে মই ভিতৰি অনুভৱ কৰোঁ কাৰণ মই সেইটো মানে পৰ্যায় পাৰ কৰিলোঁ গতিকে এই প্ৰত্যাহ্বানখিনি যেতিয়া অতিক্ৰম কৰিব পাৰিব এদিন দেখিম যে আমাৰ পোহৰ লাইট এইট গৈ এদিন ছেটেলাইট চেনেললৈ উত্তৰণ ঘটিছে আমি সেইটোৱে আশা কৰিম কিন্তু এই কৰ্মসূচীবিলাকৰ ক্ষেত্ৰত অধ্যয়নশীল হ'বলৈ হ'লে অন্ততঃ ইয়াৰ গুৰুত্বতাসকলে সময়ে সময়ে কৰ্মশালা
বা তেখেতে লোকে নিজে জনা কথাখিনি অন্তৰত বিভিন্ন হৈ যে এনেকৈ এনেকৈ আগবঢ়ালে জনসাধাৰণ বা লোকক সূতাৰ অন্তত মন জয় কৰিব পৰা হ'ব আৰু গ্ৰহণ কৰিব পাৰিব আটাইতকৈ ডাঙৰ কথা হ'ল মানুহে গ্ৰহণ কৰাটো কেতিয়াবা কিছুমান বিষয়বস্তু আছে যে বাতৰি কাকত আপুনি মন কৰিব বা আমাৰ মাধ্যমবিলাকলৈ মন কৰিব এনেকুৱা বিষয়বস্তু এটা উপস্থাপন কৰি তাৰমানে কেইটামান হৈচৈ সৃষ্টি কৰি দিয়ে তাৰমানে তাৰ পৰা কৈ থকা কেইজনেও জানে যে মানে মানুহৰ আগবঢ়াবলৈ আজিকালি এনে পজিটিভকৈ নেগেটিভ থিংকিংটো মানুহৰ বেছি যেতিয়া আপোনালোকে নেতিবাচক কথা এটা ক'ব তাত তাৰমানে কমেণ্টৰ ওপৰত কমেণ্টৰ ওপৰত কমেণ্ট তাৰমানে আগলৈ গৈ থাকিব যদি ইতিবাচক ক্ষেত্ৰখনত সহায়বিলাক অকণ কম কৈ থাকে গতিকে ইতিবাচক বস্তুলৈ যদি সঠিক ৰূপত এটা পৰ্যায়লৈ লৈ যাব পাৰি থাকিব পাৰি তেতিয়াহ'লে অকণমান সেইটো দীৰ্ঘস্থায়ী হয় আৰু এই ওপৰুৱা নেতিবাচক বিষয়বস্তু উত্থাপন কৰি কেইদিনমান সঞ্চয় কৰিলে সেইটো কিন্তু সৰ্চমেদে হয় দীৰ্ঘম্যাদী নহয় আৰু মোৰ অভিজ্ঞতাৰ পৰা মই এটা বস্তু কিন্তু মই খুব ভাল লগা মোৰ কথা এটা যিবোৰ সকলৰ লগত মই কাম কৰিছিলোঁ বাইদেউ গুৱাহাটীত সেই আটাইকেইজন এতিয়া এটা এটা নিউজ চেনেলৰ এডিটৰশ্বিপ সেইটোৱে মোৰ ভাল লগা তাৰমানে ভাল ভাল জেগা আছে ধৰক অতুল গোহাঁইয়ে হওক আমাৰ প্ৰণৱ বৰদলৈয়ে হওক মঞ্জিৎ মহন্ত ওলাই গ'ল বাৰু ভূপেন ভট্টই হওক মদত গোস্বামীয়ে হওক যিসকল আমাৰ সমসাময়িক তাৰমানে মোতকৈ কিন্তু আটাইকেইজন বয়সত হ'ল আমি বাতৰি কাকতৰ মাধ্যমত একগোট হোৱা মানুহ সেইবিলাক কিন্তু ভাল লাগে এতিয়া যে আটাইকেইজনে ভাল ভাল আসনত বহি অন্তত তেওঁলোকে এটা মাধ্যম চলাই তাৰমানে জনসাধাৰণৰ মাজত এটা প্ৰতিষ্ঠিত ব্যক্তি হিচাপে খ্যাতি লাভ কৰিছে তাতকৈ ডাঙৰ গৌৰৱ একো নাই আমাৰ যোৰহাটৰ প্ৰাঞ্জল ফুকন মই আমাৰ তাত চিঠি লিখি ভয় সোমোৱাই দিছিলোঁ তাইক নিজৰ কেলিবাৰে আৰু নিজৰ অধ্যয়নশীল মন আগতো থকাৰ কাৰণে ওপৰলৈ গুচি গৈছে কাৰণ কাৰোবাক ৰাস্তাটো দেখুৱাই দিয়াৰ পিছত যদি ওপৰলৈ যায় সেইটোত কিন্তু নিজেই গৌৰৱান্বিত কৰা যায় মই মোৰ হাতৰ পৰা যিসকল মোৰতো মোৰ চেণ্টিনেল অফিচটো সকলোৱে পাঠশালা বুলিয়ে কয় তাত তাৰমানে নবহাকৈ কোনো যোৰহাটৰ আজিলৈকে প্ৰতিষ্ঠিত সাংবাদিক নিজে নিজে নিজৰ কেতিয়াটোত আগবাঢ়িব কিন্তু এটা ঘনিষ্ঠ সম্পৰ্ক ৰক্ষা কৰি চলে বা মই এখন পাঠশালা হিচাপে ব্যৱহাৰ কৰে সেইটোকে মই ধন্যবাদ দিছোঁ আৰু পোহৰ আমাৰ লাইফ পোহৰ লাইফে আজি দুবছৰীয়া বৰ্ষপুটিত যিখিনি কাৰ্যসূচী লৈছে মই শলাগ লৈছোঁ মই বহুত দীঘলকৈ ক'লোঁ অকণমান কম বুলি মই ক'বলৈ মনে নাছিলে মই ভাবিছিলোঁ পিছত কিবা এটা কৈ যাম আৰু এইখিনি কোৱাৰ সুযোগ দিয়াৰ বাবে মই কৰ্তৃপক্ষক ধন্যবাদ জনাইছোঁ আৰু মই ভাবিছোঁ যে এদিনত অন্তত এনেদৰে আগবাঢ়ি ছেটেলাইট অন্তত চেনেল এটা হ'ব আমাৰ যোৰহাটৰ বাবে যোৰহাটৰ জনসাধাৰণৰ বাবে অন্তত সেৱা আগবঢ়াই উত্তৰণ কৰিব সেই আশাৰে সামৰিছোঁ ধন্যবাদ জনাইছোঁ যিহেতু ইমান সাৰুৱা ভাষণেৰে আমাক সকলোকে আপ্লুত কৰাৰ কাৰণে পুনৰবাৰ আপোনাক উহলাইবিতৰ তৰফৰ পৰা আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আমাৰ মাজত উপস্থিত আছে যেনে হৰিশ কুমাৰ শইকীয়াদেৱ তেখেতকো মই দুআষাৰ ক'ব কাৰণে অনুৰোধ জনাইছোঁ শ্ৰদ্ধাৰ আজি ইয়াত উপস্থিত থকা পোহৰ লাইব্ৰেৰীটোৰ বন্তি বজালৰ লৈ থকা যাৰ ভূমিকা আমাৰ পিনা বাইদেউ বাইদেউ মুখ্য সম্পাদক আৰু পোহৰ লাইব্ৰেৰীটোৰ কৰ্মকৰ্তাসকল পোহৰ লাইব্ৰেৰীতে আজি দুটা বছৰ অতিক্ৰম কৰিলে দুটা বৰ্ষ অতিক্ৰম কৰাৰ যি বৰ্ষপূৰ্তি হিচাপে কেইটামান কাৰ্যসূচী ৰাখিছে আজি অনুষ্ঠানত আহি প্ৰথমতে মই উদ্যোক্তাসকলক ধন্যবাদ জনাইছোঁ যে যোৱা শংকৰদেৱৰ তিথিৰ দিনা আমাৰ নিমাতীঘাটত যি দুৰ্ঘটনা হ'ল এই দুৰ্ঘটনাত যিসকল ব্যক্তিয়ে প্ৰাণ আহুতি দিলে তেখেতসকলৰ স্মৃতিত আত্মাৰ সদ্বুদ্ধিৰ বাবে পোহৰ লাইব্ৰেৰীতে আজি এটি শ্ৰদ্ধাঞ্জলি অনুষ্ঠান ৰাখিছে আৰু ইতিমধ্যে সেই অনুষ্ঠানটো হৈ গৈছে মই পোহৰ লাইব্ৰেৰীটোৰ প্ৰতিটো কাৰ্যসূচীতে মই আছোঁ বা দেখিছোঁ অন্যবিলাক পৰ্টেল চেনেল আৰু পোহৰ লাইব্ৰেৰীটোৰ পৰ্টেল চেনেলৰ কিছু পাৰ্থক্য আছে পোহৰ লাইব্ৰেৰীতে
এটা মানে পোর্টাল চ্যানেল হিসাবে সামাজিক সাংস্কৃতিক ক্রিয়া এই এটাইটা দিশত যেটো পদক্ষেপ জনসাধারণৰ মাজত দাঙি ধৰিবলে সক্ষম হৈছে মই অন্য বিলাক চ্যানেলত তেনেকে পোৱা নাই খুব কম সময়ৰ ভিতৰতে পোহৰ লাইভেতে যোৰহাট জিলাত এটা সুকীয়া স্থান দখল কৰিবলে আগবাঢ়ি গৈ আছে আমি আশা ৰাখিছো এদিন যেতিয়া আমাৰ অলি উপাচাৰে কোৱাৰ দৰে মানে স্যাটেলাইট চ্যানেলত আমি যেটা দেখিবলৈ পাওঁ তাৰ কাৰণে পদক্ষেপ ল'ব লাগিব যে সাংবাদিকতা বুলি ক'লে মই আজি ললুপাচাৰে এটা কথা কৈছোঁ যে আমাৰ প্ৰথমতে আমি ললুপাচাৰকে দেখোঁ আৰু বাতৰি কাকতৰ এইবিলাক কিবা কিবি বিভিন্ন কাৰণত যোৱা যোৱা প্ৰথম প্ৰথম দেখা তেখেতসকলে কি নিষ্ঠাৰে সৈতে আজি সাংবাদিক জগতখনত সমাজৰ কাৰণে বা চৰকাৰৰ যিখিনি দুখ গুণ আঙুলিয়া দেখুৱাব লাগে সমাজখনৰ উন্নয়নৰ কাৰণে বাতৰি কাকতত যিখিনি পৰিৱেশন কৰিব লাগে আজিলৈকে কোনেও বেয়া ধৰণে এষাৰ কথা ক'বলৈ সাহস কৰা নাছিল আৰু সেইধৰণে মই পোহৰ লাইটে এইটোকো মই দেখিছোঁ যোৱা দুটা বছৰ কিছুমান চেনেল আছে কিছুমান বিভিন্ন ধৰণৰ কথা কোৱা শুনিবলৈ পোৱা যায় যে তেওঁলোকে যেন কিবা এটা পাবৰ কাৰণেহে কৰিছে কিবা এটা এনেকুৱা ধৰণৰ কথা এটা দুই এটা দুইজন ব্যক্তিৰ ক্ষেত্ৰত শুনিবলৈ পোৱা যায় কিন্তু আমি পোহৰ লাইভেটৰ কৰ্মকৰ্তাসকলক তেনেকুৱাবিলাক শুনিবলৈ পোৱা নাই আৰু ভৱিষ্যতলৈ আমি আশা ৰাখিম যে পোহৰ লাইভেটে যাতে জনসাধাৰণৰ উন্নয়নমূলক বা যিটো ষ্টেপত তেওঁলোকে আগবাঢ়িছে আজি ধৰক ফেশ্বন ডিজাইনিঙৰ ক্ষেত্ৰতে হওক খেলা ধূলাৰ ক্ষেত্ৰতে হওক অন্যান্য সামাজিক অনুষ্ঠান প্ৰতিষ্ঠানৰ লগত জড়িত হৈ পেলাই হওক বহুকেইজন ব্যক্তি পোহৰ লাইভেটৰ যোগেদি আজি কিন্তু নিজকে এষ্টাব্লিছ হ'ব পৰাকৈ উলিয়াই পঠিয়াবলৈ কিন্তু সক্ষম হৈছে সেইকাৰণে মই পোহৰ লাইভেটৰ কৰ্মকৰ্তাক ধন্যবাদ জনাইছোঁ অনাগত দিনত পোহৰ লাইভেটৰ উত্তৰোত্তৰ কামনা কৰি মোৰ চৰু বক্তব্য ইমানতে মই সামৰণি মাৰিছোঁ ধন্যবাদ ধন্যবাদ জনাইছোঁ হৰিশ কুমাৰ শইকীয়াদেৱ আপুনি ইমান এটা সাৰুৱা ভাষণে আজি আমাৰ সকলোকে আপ্লুত কৰাৰ কাৰণে আমাৰ মাজত উপস্থিত আছে পোহৰ লাইভেটৰ মুখ্য উপদেষ্টা তথা যোৰহাট জগন্নাথ বৰুৱা মহাবিদ্যালয়ৰ অসমীয়া বিভাগৰ অধ্যাপিকা ডক্টৰ বীণা পাণি দেৱী কটকী বাইদেউ মই বাইদেউকো দুআষাৰ ক'ব কাৰণে অনুৰোধ জনাইছোঁ নমস্কাৰ সুপ্ৰভাত পোহৰ লাইভেটৰ দ্বিতীয় বৰ্ষপূৰ্তি উপলক্ষে আয়োজন কৰা এই বিশেষ অনুষ্ঠানত আপোনালোকৰ উপস্থিতিৰ বাবে আমি অতি আনন্দিত হৈছোঁ আৰু আপোনাক হ'বলৈ আগবঢ়াইছোঁ আমাৰ আন্তৰিক আদৰণি আমাৰ মহান সৌভাগ্য যে আজি আমাৰ সন্মুখত আছে বিভিন্ন দিশত বিভিন্ন ক্ষেত্ৰত অভিজ্ঞ ব্যক্তি পাৰদৰ্শী ব্যক্তি শিক্ষক আমাৰ মাজত আছে সাংবাদিক বিশিষ্ট সাংবাদিক বিশিষ্ট শিক্ষক আদৰ্শ শিক্ষক আমাৰ মাজত আছে বেচৰকাৰী সংগঠনসমূহৰ যিসকলে সদস্যসকল যিসকলে দুৰ্গতসকলক আত্মজনক সদায় সহায়ৰ হাত আগবঢ়াই আহিছে আমাৰ মাজত আছে সংগীত শিল্পী আমাৰ মাজত আজি উপস্থিত আছে থলুৱা লোককৃষ্টি থলুৱা কলাকৃষ্টিৰ সাধক বিভিন্নজনেৰে আমাৰ এই প্ৰেক্ষাগৃহ শুৱনি কৰিছে আপোনালোকক আমি কিমান আনন্দ পাইছোঁ তাক ভাষাৰে বুজাব নোৱাৰিম আমাৰ পোহৰ লাইভ এই অনুষ্ঠানটো আচলতে বয়সৰ লেখেৰে তেনেই চালুকীয়া আপোনালোকে জানে যে 2019ৰ 30 আগষ্টত চনৰ 30 আগষ্টত জন্ম হৈছিল সুন্দৰকৈ আগবাঢ়ি যাবলৈ কিছু সময়ৰ প্ৰয়োজন এই যিখিনি সময় পাৰ হৈ গ'ল সেই সময়খিনিক আমি পোহৰ লাইভ এই চেনেলে কেতিয়াও এই কথাটোত অনীহা প্ৰকাশ কৰা নাই বা আমি এই চেনেলটোৰ যোগেদি কেনেকৈ জনকল্যাণমুখী কৰ্মত ব্ৰতী হ'ব পাৰোঁ কেনেকৈ আমাৰ কৃষ্টি সংস্কৃতিক চহকী কৰিব পাৰোঁ আমাৰ গাঁৱে ভূঞে নগৰে চহৰে যিসকলে এতিয়াও জ্ঞানৰ পোহৰ এটাত স্পৰ্শ কৰিব পৰা নাই সেইখিনিক আমি কেনেকৈ কিঞ্চিত হ'লেও সহায় কৰিব পাৰোঁ আদি বিভিন্ন উদ্দেশ্যৰে কাম কৰি আহিছোঁ আমি লক্ষ্য ৰাখিব খুজিছোঁ সমাজৰ সকলো ক্ষেত্ৰলৈ
আমি সকলো সময়তে দুখ কৰো যে আমাৰ ঐতিহ্যমুখী মানৱিকতাটো নাইকিয়া হৈ গৈছে আমাৰ অতীত গৌৰৱ গৰিমাৰ প্ৰতি আমি শ্ৰদ্ধাশীল হবলৈ পাহৰি গৈছো ইতিহাসে আমাক বহু শিকাই থৈ গৈছে আমি লাহে লাহে ইতিহাস পাহৰি যাব খুজিছো যি শিক্ষাই মনুষ্যত্ব গ্ৰহ দিয়ে যি শিক্ষাই মানুহক মানুহ নামৰ মানৱ সম্পদ হিচাপে গঢ় দিয়ে সেই শিক্ষাৰ ক্ষেত্ৰতো যেন কিছু অলপ নিষ্প্ৰভ হৈ পৰিছে আমি আমাৰ সাধাৰণ জ্ঞানেৰে লক্ষ্য কৰিছো সমাজৰ সকলো শ্ৰেণীৰ লোকে যেন সমানে সুবিধা পোৱা নাই তেওঁলোকক আমি যি পাৰো সহায় কৰিবলৈ আগবাঢ়িছো ৰাজনীতিৰ জগতখনৰো খা খবৰ আমি দিবলৈ যত্ন কৰিছো আমাৰ দৰ্শকসকলক সেই দেশ আমি যিসকল শিক্ষাবিদ আছে সাহিত্যিক আছে সেইসকলৰ লগত কথা পাতিছো দৰ্শকক চিনাকি কৰি দিছো এনেধৰণৰ কিছুমান যদিও আমাৰ লক্ষ্য মহৎ কিন্তু সেই মহৎ লক্ষ্যত আমি সম্পূৰ্ণ সফল হ'ব পৰা নাই তথাপি পোহৰ লাইভ এইট চেনেলত ৰখা হৈছে বিভিন্ন অনুষ্ঠান সেই অনুষ্ঠানবোৰৰ দায়িত্ব দিয়া হৈছে একো একোজন ব্যক্তি ৰাজনীতিৰ কাৰণে যুক্তি আছে সামাজিক সাংস্কৃতিক ক্ষেত্ৰৰ বাবে শ্ৰদ্ধা নামৰ অনুষ্ঠান আমাৰ আছে ঐতিহ্য চেতনা জাগ্ৰত কৰিবলৈ ইতিহাসে ৰিঙিয়াই নামৰ এটি অনুষ্ঠান আৰু লগতে বিভিন্ন বা বাতৰি প্ৰদৰ্শন বা বাতৰি পৰিৱেশন থলুৱা লোককৃষ্টিৰ প্ৰদৰ্শন এইধৰণে আমি কিছু কাম বিগত সময়ছোৱাত কৰিবলৈ মাত্ৰ চেষ্টাহে কৰিছোঁ